মাংস খোৱা খাই মাংস যোনটো মই এতিয়াও খাওঁ, তাৰপিছত আমাৰ টেঙা, তাৰপিছত মাছ, আমাৰ খোৱাটো একচুৱেলি ভেৰি নাইচ ফুড, নিউট্ৰিচিয়াছ নিউট্ৰিচিয়াছ, ইটছ ব্লেণ্ড, ইটছ নট স্পাইচি, এণ্ড এনিথিং দেট ষ্টাৰ্টছ অফ উইথ আ ডায়েট প্লিজ ডোণ্ট গ' ফৰ ইট। অ'কে, বঢ়িয়া। আৰু প্ৰাঞ্জল বুলি প্ৰতি আৰু কাৰোবাৰ প্ৰশ্ন আছে? হয়, ঠিক আছে। নমস্কাৰ, মই গৌৰৱ গৌতম, মই এছিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকনলজি গুৱাহাটীৰ পৰা আহিছোঁ। মোৰ প্ৰশ্ন প্ৰাঞ্জল দালৈ, আমাৰ শিৱসাগৰত থকা। সাধাৰণতে এটা খুব অভিযোগ এটা আছে যে অসম বা নৰ্থ ইষ্টৰ খেলুৱৈসকলক বাহিৰত সাধাৰণতে মাহী আৰু চকুৰীয়া চোৱা এটা অভিযোগ বহু দিনৰ পৰা আছে, অৱজ্ঞা কৰে, অৱহেলা কৰে। হয় হয়, মুম্বাই এফ চিত যিহেতু আপুনি খেলি আছে, এনেকুৱা আপুনি কেতিয়াবা ফেচ কৰিব লগা হয় নেকি, বা কেনেকুৱা ধৰণৰ তাতে বিহেভিয়াৰ হওক বা তাতে আপোনাক ছাপৰ্ট কিবা ডিফাৰেঞ্চ হয় নেকি নৰ্থ ইষ্টৰ বা অসমৰ পৰা যোৱা বুলি? নাই নাই, বৰ্তমান নেকলেট একো কৰা নাই বৰ্তমান, মানে যদি আপুনি কষ্ট কৰে ভাল পাৰফৰ্মেঞ্চ দি থাকে।